Hello guys, I'm Aditya. Welcome back to my YouTube channel. তো আজি ভিডিঅ' বেলেগ হ'ব কাৰণ মই এতিয়া ভিডিঅ' মানে ট্ৰাই কৰিছোঁ অসমীয়াত বনাবলৈ। চবেই কৈছে ছাজেষ্ট কৰিছে অসমীয়াত বনাবলৈ এণ্ড আফটাৰ 9 months এটা ভিডিঅ' বনোৱা হৈছে। তো এতিয়া মই বেচিকেলি আহিছোঁ এতিয়া গুৱাহাটীৰ পৰা এতিয়া যাম আজি শ্বিলঙৰ পৰা চেৰাপুঞ্জী দেন ডাউকি। হ'পফুলি প্লেন সেইটোৱে কৰা হৈছে এণ্ড মোৰ প্লেন আছিলে যে 16ত আহিবলৈ কিবা কামৰ কাৰণে মই হেৰি কৰিব হ'ল, বা ভিনদেউহঁত আগত আহি গ'ল। তো মই ট্ৰেইনত আছোঁ, ৰাতিপুৱা পাইছোঁহি। তো ফ্ৰেছ হৈ পিনে তাৰপৰা অলপ কিবা স্নেক্স কৰি পিনে ওলাই যাওঁ। তো আই উইল কিপ ইউ আপডেটেড। তো এতিয়া আমি ওলাইছোঁ গেষ্ট হাউচৰ পৰা। আপোনাৰ ফ্ৰেছ হ'লোঁ, ব্ৰেকফাষ্ট কৰা নাই, ব্ৰেকফাষ্ট কৰি ল'ম ক'ৰবাত, তাৰপৰা অফ টু শ্বিলং। তো এতিয়া কৈছোঁ ইণ্টাৰেষ্টিং কথা। আমাৰ প্লেন আছিলে বাৰ ভিনদেউৰ, মোৰ আৰু লগৰটো প্লেন আছিলে মেচুকা। তো আমি এৰাউণ্ড 2 to 3 months আগতে আমি প্লেন বনাই থৈছিলোঁ। তো তাৰপৰা হঠাৎ প্লেন চেঞ্জ হৈ পিনে আমাৰ বনা হ'ল যে আমি শ্বিলং আহিম, শ্বিলং মেঘালয়, মানে অকল শ্বিলং বুলি নহয়, মেঘালয়ত আপোনাৰ শ্বিলং, চেৰাপুঞ্জী, ডাউকি এণ্ড অল। তো এইটো প্লেনো আমাৰ বহুত আগৰ প্লেনেই আছিলে, কিন্তু মানে আজিলৈকে এক্সিকিউট হোৱাগৈ নাছিলে। তো এতিয়া কি হৈছে, মোৰ চব প্লেন হৈ গৈ পিনে 16ত আহিব লগা আছিলে। তো অলপ অফিচিয়েল কামৰ কাৰণে আহিব পৰা হোৱা নহ'ল। তো আহি পেলাই এতিয়া কি হ'ল, এতিয়াতো আৰু একো নাই, এতিয়াতো আমি মানে কি হ'ল, কামখিনিও সেনেকৈ কমপ্লিট নহ'লগৈ। তো যোনটো কাৰণে ৰখা হ'ল মেইন সেইটো কামেই নহ'লগৈ। তো তাৰপৰা এতিয়া হৈ গ'ল। এতিয়া কালি ৰাজধানীত আহি পিনে এতিয়া ৰাতিপুৱা পাইছোঁহি। এতিয়া ফ্ৰেছ এণ্ড অল হ'লোঁ, ব্ৰেকফাষ্ট কিবা এটা কৰিম, তাৰপৰা চাওঁ কিবা এটা লাইটকৈ খাওঁ, ইমান হেৰিটো খাব নালাগে কাৰণ জাৰ্ণি আছে, বেছি হেভি খালেও দিগদাৰ হ'ব। তো বাকী আপডেট কৰি থাকিম। তো ৰাইট নাও উই আৰ এট মেঘালয়া। তো আমি অকণমান টাইম তোমাৰ টোল গেট পাৰ হোৱাৰ পিছত ইয়াত চেকিঙত মানে সেই ভেকচিনেশ্যন চাৰ্টিফিকেট দেখাব লাগে। তো অলপ মানে প্ৰচিডিঅ'ৰ থাকে, হাফ এন আৱাৰমান লাগে। তো সেই গোটেইখিনি কৰি মেলি এতিয়া 3 days পাৰ্মিট লৈ আমি গৈ আছোঁ মেঘালয়া। প্ৰথমত শ্বিলং যাম, তাৰপৰা চেৰাপুঞ্জীত হল্ড কৰিম, চেৰাপুঞ্জীৰ পাছত তাৰপৰা প্লেন কৰিছোঁ এইটো, চেৰাপুঞ্জীৰ পাছত তাৰপৰা ডাউকি বুলি। তাৰপৰা চাওঁ কিজানি প্লেনত চেঞ্জেছ হ'ব পাৰে। এণ্ড য়েছ, আৰু এটা কথা এইটো কি আছিলে, মোৰ গুৱাহাটী অহা আৰু এটা ৰিজন আছিলে যে মই লেন্স এখন লৈছোঁ নতুন। ল'ৰা এটাৰ পৰা আছে যে তাৰপৰা মই 55 to 50 কেটনৰ লেন্সখন লৈছোঁ। তো সেইখন লেন্স ল'বলৈও অহা কথা আছিলে। চ' সেইখনেও লোৱা হ'ল। এণ্ড এইবাৰ ব্লগ এনেই ইউজুৱেলি ফোনত কৰোঁ, এবাৰ ভাবিছোঁ কেমেৰাত কৰি চাওঁ। তো ট্ৰাই কৰি চাওঁ কেনেকুৱা কি হয়। এণ্ড চাওঁ, লেটছ এনজয়। তো ৰাইট নাও উই আৰ এট উমিয়াম লেক। আমি উমিয়াম লেক পালোহি। তো ইয়াতে অলপ ৰখিছোঁ, ৰখি ফটোজ বাগেৰা অলপ ল'ম। তো মই বা ভিনদেউহঁতৰ কেমেৰামেন, সেনেকুৱাই আৰু কাইণ্ড অফ। চ' ইয়াত ৰখিছোঁ, ইয়াত অলপ দেৰি হল্ড কৰোঁ, ধৰা এৰাউণ্ড 15-20 minutes ৰখিম অলপ ফটো চটো মাৰিম। ভিডিঅ' ভাল আহিছে নাই? য়েছ, এণ্ড এইটো ভিডিঅ' এতিয়া বৰ্তমান মই মোৰ নিউ DSLR কৰি আছোঁ। তো ব্লগ ফাৰ্ষ্ট টাইম DSLR কৰি চাইছোঁ, কেনেকুৱা হয় চাওঁ। বাট ইট শ্বুড বি ফাইন, অ'কে, লেটছ চি।
এতিয়া বৰ্তমান এইটো আমাৰ কাৰণে একদম নতুন ৰাস্তা নিচিনা হৈছে মানে যোনটো মেইন ৰোড হয় সেইটো ৰোড দিয়ে ডাইভাৰ্ট কৰাই মেলি আমাক আপোনাৰ ISBT দি থ্ৰু দেখালে তো এই ৰাস্তাটো এতিয়া বনাই আছে সেইটো ইট উইল বি গুড তো এতিয়া বৰ্তমান এইটো ৰাস্তা দিহে যাবলৈ দিছে মানে ওৱান ৱে টাইপ হৈ গৈছে গোটেইটো এণ্ড বহুত ধূলি কনষ্ট্ৰাকশ্যন চলি আছে যেতিয়া আৰু এইটো হ'বই চ' লেন্সখন লেতেৰা নহয় দেই গোটেই ৰাস্তাটোতে ধোঁৱা মানে এই কিবা কিবি জ্বলাই হৈছে তো সেইকাৰণে ধোঁৱা এইপিনৰ পৰা চালে গম পাব অলপ যে হেৰি নহয় এণ্ড বহুত ধূলি হৈছে দেখিছে প্লাছ বহুত ভাল অফ ৰোডিং আমাৰ এক্সপিৰিয়েঞ্চ হৈ গৈছে স্পীড লিমিটৰ সৰবাৰ কথাই নকওঁ বাৰু আপেল প্লাছ অফ ৰোডিং দেখিছে ঝাটকা কেনেকুৱা মাৰিছে ৱাও এইখন ভাল লাগিছে কিবা এটা হয় কি ৰিজৰ্ট টাইপ কিবাই হ'ব পিজ্জা বাৰ্ণ দেখিবলৈ ভাল লাগিছে কনচেপ্ট ভাল লাগি গৈছে গোটেইটো কনষ্ট্ৰাকশ্যন হৈ থকা ৰোড তো ৰাইট নাও আমি আহিলোঁ শ্বিলং পুলিচ বজাৰ তো ইয়াত পাৰ্কিং পোৱাটো জানে বহুত দিগদাৰ তো এতিয়া এটা জেগাত পাৰ্কিং কৰিছোঁ পাৰ্কিং কৰি ভালেখিনি দূৰ খোজকাঢ়িব লাগিব তো আমি গৈছোঁ চাওঁ মানে বাই ক'লে যে পুলিচ বজাৰ যাওঁ পুলিচ বজাৰ কৰে বুলি চ' লেটছ চি তো ৰাইট নাও আমি ইয়াত খাবলৈ অলপ হল্ড কৰিছোঁ তো খাবলৈ এনেকৈ ষ্ট্ৰীট ফুড ট্ৰাই কৰিছোঁ এইবাৰ এতিয়া আমাৰ পুলিচ বজাৰৰ ছাইডতে ট্ৰাই কৰি চাওঁ কেনেকুৱা হয় পৰাপক্ষত চিকেন টিকেনটো বাদেই দিছোঁ তো চাওঁ এতিয়া বৰ্তমান ৰুটি চব্জি এণ্ড এগ এইটো হৈ গ'ল আমাৰ লাঞ্চ তো আমি খালোঁ ইয়াত তো খানা বিৰাট ভাল লাগিলে নিজে লগালগ বনাই লগালগ দি আছে চাৰ্ভিচ বহুত ভাল পাব খানা কেনেকুৱা বহুত মজা আৰু দামো বহুত কম দিদি বহুত ভাল খোৱালে আজি ধন্যবাদ দেই হ'ব আকৌ লগ পাম দিয়ক তো আমি এতিয়া হেৰিৰ পৰা ওলালোঁ শ্বিলং পুলিচ বজাৰৰ পৰা ওলালোঁ লাঞ্চ বুলি নহয় ৰুটি হেৰি খাই পিনি ওলালোঁ আৰু তো এতিয়া আমি গৈ আছোঁ চেৰাপুঞ্জীত তাত আজি থাকিম তাৰপিছত এতিয়া কেইটা বজাত পাওঁগৈ এইটো এবাৰ ফাৰ্ষ্ট টাইম হ'বতো একজেক্টলি গম পোৱা নাই হোৱা নাই তো তালৈকে যাওঁ গৈ পিনি তাৰপিছতে তাতে কিনো কৰোঁ নকৰোঁ প্লেন কৰিম আৰু বৰ্তমান আমি আছোঁ মাউডকত হিল ষ্টেচনৰ হেৰি মানে আপোনাৰ চেৰাপুঞ্জী আৰু হেৰি আপোনাৰ ডাউকি যোৱাৰ যোনটো মাজত ৰাস্তাটো ভাগ হৈ যায় তো সেই ৰাস্তাটো যদি আমি চেৰাপুঞ্জী পিনে যাওঁ চেৰাপুঞ্জী পিনে আহিয়ে এই ৰাস্তাটোতে মাউডক পায় তো আমি এতিয়া বৰ্তমানতো আছোঁ মাউডক ইয়াত ভিউ চাব ইমান ধুনীয়া আছে মই দেখাইছোঁ ৰ'ব
আমি ইয়াতে টাউনখন পাৰ হৈ পিনে অলপ দেৰি হল্ট কৰিছোঁ। অল মানে ভিউ ইমানেই ধুনীয়া ভিউ আছে পাহাৰৰ ওপৰত। মই এতিয়া অলপ ফটোগ্ৰাফ ল'ব লাগিব। বাকী তুমি যদি ইয়াত যদি ভিউ চাব পাৰে কি ক'ম মই, বাকী ফটো লৈছোঁ, ফটো শ্বেয়াৰ কৰিম অলপ। বাকী হেৰি কি আছিলে ভিডিঅ'টো মই কৰি চাব চেষ্টা কৰিছোঁ। দেও কেনেকুৱা লাগিছে আপুনি গাড়ী চলাই? জেগা কিন্তু কিছু ধুনীয়া জেগা কিন্তু দেই, মানুহে নাহে ফুৰিব। ঘৰো কিছু মানে ইউনিক ডিজাইনৰ ঘৰ আছে, আণ্ডাৰগ্ৰাউণ্ড ঘৰ টাইপ। তলৰ এটা ষ্টৰী তামাম মজা ৰে ভিউ মানে চলিয়া ভিউ। ৰাইট নাও উই আৰ এট আমেজিং ৰিজৰ্ট। চ' আমি ৰিজৰ্ট চাইছিলোঁ মানে ওচৰ পাজৰত থাকিবলৈ কাৰণে জেগা পোৱা নাছিলোঁ, তো সেইপিনে আহিলোঁ। ইয়াত আমেজিং ৰিজৰ্ট এইটো সিহঁতি কনষ্ট্ৰাক্ট কৰি আছে, কমপ্লিট হোৱা নাই। এটা ৰুম এইটো আপোনাৰ এইখিনি ইয়াত আছে, দুটা নে ইয়াত 4টা ৰুম টোটেল আছে। তাৰপৰা 4টা ৰুম আছে এই তললৈ। ইফ আই কেন শ্ব' ইউ, য়েছ এইপিনে আছে ইয়াত। তো আমি থাকিম তাতে। তো এটা ৰুমত মই লৈছোঁ আৰু এটা ৰুমত বা পিন্ধৈ লৈছে। তো কালিৰ পৰা ট্ৰেভেল কৰিছোঁ, এতিয়া বহুত ভাগৰ লাগিছে। তো এতিয়া অলপ দেৰি ৰেষ্ট লৈ তাৰপৰা বাকীখিনি ভিডিঅ' এডিট কৰোঁ। তো চাওঁ এতিয়া বাকী ৰাতি খানা পিনা ইয়াততো ঘৰৰ খানা পিনা নিচিনাই হ'ব বুলি কৈছে, তো চাওঁ। তো দিছ ইজ মাই ৰুম। তো মই ৰুমত আহি পাইছোঁ। মই ডাবল বেডৰ ৰুমেই হয়, কিন্তু ছিংগল বেডৰ কাৰণে দি দিছে। এণ্ড বুম মানে ভাগৰ লাগিছে কৈছোঁ। কালি 8:30ৰ পৰা ট্ৰেভেল কৰি আছোঁ নন ষ্টপ এতিয়ালৈকে। তো সেইকাৰণে হ'ল বোলে ফ্ৰেছ হৈ ইটছ 6:05। তো বন ফায়াৰ লগাম চাগে, চাই লওঁ। সেই ভোক লাগিছে দেই, খাব লাগিব। এণ্ড সিহঁতে কৈছে যে ইয়াত খানা মানে ঘৰুৱা ষ্টাইলত পায়, ভাত দাইল এণ্ড চিকেন। ইয়াত বেলেগ বনাই মানে হেৰি কৈছে, মানে প্লেন কৰি আছে। কিন্তু আমিও সেই ঘৰুৱা ষ্টাইলে এতিয়া ভাল পাম। তো কাৰণ এনেকুৱা ট্ৰেভেলিঙত বেছি সেই খানা মানে আপোনাৰ মছলা সেইচব খোৱাও ভাল নহয়। তো চিম্পল খানা হ'লে ভাল। ত' এতিয়া আমি ফ্ৰেছ হৈ এতিয়া বন ফায়াৰ লগাইছোঁ। ৰাইট নাও ইটছ 8 ডিগ্ৰী চেলচিয়াছ। বহুত ঠাণ্ডা পৰিছে ইয়াত, বাট মানে ভাল লাগিছে যে ঠাণ্ডা সময়ত ঠাণ্ডাটো এনজয় কৰিব পাৰিছোঁ। আমাৰ তাতো ঠাণ্ডা পৰে সিমান দিন আগতে, এনেকুৱা ঠাণ্ডাটোৰ কাৰণে আমি কিমান দিন ৰখিব লগা হয়। এই 2-3 দিনমান ঠাণ্ডা পৰিব, তাৰপৰা নাইকিয়া। বাট য়েছ, ঠাণ্ডা লাগিছে যদিও ভাল লাগিছে। এতিয়া তেওঁ ইয়াৰ এজন মানে হেৰি ষ্টাফকে ক'লোঁ যে গিটাৰখন আনিবলৈ অলপ প্ৰেক্টিচ হেৰি কৰোঁ, এনেও গানা বাজনা কৰি হেৰি কৰোঁ। তাৰপৰা লেটছ এনজয়।